ভাওনাটো সম্পূৰ্ণকৈ নাই দিয়া, আৰু সম্পূৰ্ণকৈ দিলে দীঘলীয়া হৈ যাব, আপোনালোকেও চাই মেলি পঢ়িম লাগিব, গতিকে সম্পূৰ্ণকৈ নাই দিয়া, আধা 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 দিছোঁ, দিবলৈ ইচ্ছা নাছিলে, কাৰণ চাই মেলি মোক মানে ভাল লাগিলে মানে নিদিয়াকৈ থাকিবলৈ, আৰু যদি সম্পূৰ্ণকৈ লাগে তেন্তে কমেণ্ট কৰি জনাব, নেক্সট পাৰ্টত মই সম্পূৰ্ণ ভিডিঅ' আৰু ভিডিঅ'টো চাই যদি ভাল পায় তেন্তে লাইক আৰু কমেণ্ট। মই সেই কথা কব খোজা নাই, কেতিয়াই যদি অগ্ৰ বা পতনক জোকাই লোৱা হয় তেন্তে সমগ্ৰ যাদৱ বংশ জ্বলি উঠিব পাৰে, তেতিয়া আমি সত্যে মই প্ৰথম মোৰ যাত্ৰাৰ সময় হ'ল। চিন্তা থাকিলেহে
কোনেও উপলব্ধি করিব নোৱাৰে। যন্ত্ৰণা যন্ত্ৰ এই নৰকৰ নদী কিয় পাহৰি গলা? মোৰ জন্মৰ পাছত তোক কোলাত লৈ জগতৰ দুৱাৰে দুৱাৰে ঘূৰিও ঘূৰি বাবে এইটো তোৰা খাই নাপালা। Love you.